channel. So more move dekhi saga apnaloke gomai paise je moi khub beshi excited and happy karon aji moi korbale goi asu aru apnaloko ko dekham kot goi asu ki koru kot kot khuru. So sai rakhibo aru ajer din tu mor karone bohut beshi challenging hoy loga bhal loga okol bure hoy karon moi aji life ot first time public ot video banam. Wow. As an introvert, Swalie, a public video on a volley, Hokini Kori say, Kino Bohut, one January, that the good lies like Ibo. However, try to Kori Sour, Kihon Azano, Aro, Jizzi Hapanako, the Kinetakam, Kalaga, Bealaga, Hokolu like the Kam, Gutikapanaka video to Hikolaka, I think about Arjun video to say Palagate and Hale, like, share, and subscribe for the Bolen. আৰু মই ধুনিয়াকে হাজি কাছে উলাই লৈছো নাথিং স্পেশাল হলেও আপোনালোকে চাই দিওক যে মই কেনেকে উলালো কি কৰি দিও বাহিৰ ইমান বেছি ৰোদ আৰু গৰম গতিকে একদম সিম্পলকে যাব লাগিব এণ্ড কাইণ্ডলি ইগনোৰ মাই হাৰা কিমান খালেও মই কথা হওঁ আৰু মাই নেম So I'm gonna use this first Patanjali aloe vera gel. You might have to use for makeup powder use for rati for agar use for face wash for beauty use for. Ho gaya and sunscreen. This is must. Sunscreen lagai dalo aru iman beshi gorom bahiror koteke moi foundation ba BB cream ekhu use na koru moi use korim etu white tone face cream kontu ekdom bhal na lage iman kini product use korilo ekhini set koribo karone moi use korim compact powder And then, if you have a makeup artist or provision, you can contact me with your money. I will make up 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 money. ইয়াকে অধিক মাছত বক বলি কণা বুলি কয় মই ডিসাইড কৰিব পৰা নাই কোন জল লেনা হে খালি ফটো খিচনা গজব বেজতি হে Hi! Hi!
Hello friends. মই এতিয়া কেইটামান ৰিলছ বনাই লওঁ, গতিকে আপোনালোকে চাই থাকিব। बेटा तुमसे ना हो पाएगा। ভিডিঅ'জবিলাক মই যেনেকৈ আশা কৰিছিলোঁ তেনেকৈ নহ'লে। কেমেৰাটো আচলতে মুখৰ আগত অনাৰ লগে লগে অকণমান ইনচিকিউৰিটি আহি যায়, পাহৰি থাকোঁ, মই কি কৈ থাকোঁ, মই নিজে পাহৰি থাকোঁ ঘৰত পাৰি, কাৰণ ঘৰত কোনো চাই নাথাকে বা অকলে থাকোঁ, গতিকে ইমানো বেছি লাজ নালাগে, নিজক আৰু কি লাজ কৰিম। কিন্তু বাহিৰত যোৱাৰ লগে লগে মানুহে চাই থাকে বা এনেকুৱা চাই নাথাকিলেও এনেকুৱা লাগে মোকে চাই আছে নেকি এনেকুৱা যেন লাগে। হ'লেও মই চেষ্টা কৰিছোঁ আৰু মই আগলৈ চেষ্টা কৰিম যাতে আপোনালোকক 100% দিব পাৰোঁ নিজৰ। গতিকে আপোনালোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু যদি এইটো ভিডিঅ' ভাল লাগিলে তেন্তে লাইক কৰি ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ। কিন্তু তাৰ আগতে মই মেলাৰ পৰা কি কি কিনিলোঁ আপোনালোকক দেখাই লওঁ। চ' এইযোৰ কাণফুলি, ছোৱালী মানুহৰ উইকনেছ এইযোৰ, কেনে লাগিলে কমেণ্ট কৰি জনাব আৰু আপোনালোকে মোৰ পৰা কেনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে সেইটো আপোনালোকে কমেণ্ট কৰি জনাব। আপোনালোকে যেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে মই তেনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰিবলৈ চেষ্টা কৰিম। চ' আজিৰ ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ, বাই।